কিছুমান মানুহ আছে যি অলপ বেলেগ প্ৰকৃতিৰ তেওঁলোকৰ বন্ধু বৰ কম চিনাকি মানুহৰ সংখ্যাও বহুত কম নতুন মানুহৰ লগত বেছি কথা পাতি ভাল নাপায় সামান্য অনুষ্ঠানবোৰত গৈও বৰ বিশেষ ভাল নাপায় মানুহৰ প্ৰতি এনে লোকৰ বৰ কম আগ্ৰহ থাকে এই গুণবোৰৰ বাবে আমি হয়তো ভাবিব পাৰো যে এনে লোকসকল অসামাজিক কিন্তু তেনেকুৱা নহবও পাৰে তেওঁলোকৰ নিজৰ এখন পৃথক পৃথিৱী আছে এটা আৰামৰ ঠাই আছে যি ঠাইৰ পৰা তেওঁলোক কেতিয়াও বাহিৰ হোৱাটো নিবিচাৰে অকলশৰে থাকিয়েই ভাল পায় স্বাৰ্থপৰ পৃথিৱীত মুখা পিন্ধা মানুহবোৰৰ পৰা কিছু নিলগত থাকিয়েই তেওঁলোকে ভাল পায় জীৱনত ভালে থকাৰ ৰহস্য কি জানেনে কাৰোৰে কথা মনত ৰাখিব নালাগে দিনটোৰ শেষত চকু মুদি ভাবিব মই মাত্ৰ মোৰ দৰে মই কাৰো দৰে নহয় মই মোৰ বাবে যথেষ্ট যিসকলে মোক মোৰ দৰে আদৰি ল'ব পাৰে সেইসকল মোৰ আপোন মোৰ প্ৰকৃত আপোন মানুহ এইটো কথা সঁচা যে যিমানেই আমাৰ বয়স বাঢ়ি যায় সিমানেই আত্মীয় স্বজনৰ ঘৰলৈ যোৱাত কষ্ট অনুভৱ হয় কঠিন হৈ পৰে এটা কথা সঁচা যে বেছিভাগ আত্মীয় স্বজনে ভবাৰ দৰে আমাৰ প্ৰজন্মৰ ল'ৰা ছোৱালীবোৰ অসামাজিক নহয় আচলতে আমাৰ আগৰ প্ৰজন্মৰ মানুহবোৰৰ বেছিভাগ মানুহৰ কথা বতৰাবোৰ ইমান টক্সিক হৈ পৰে যে আমি সেইসকলৰ আশে-পাশে বেছি সময়লৈকে থাকিব নোৱাৰা হৈ পৰোঁ মৌন হৈ কথা শুনি থকাৰ অভ্যাসো আমাৰ বেছি নাই আকৌ কেতিয়াবা তেনে আত্মীয় স্বজনৰ কথাৰ মেৰপেচ এইবোৰ আমি বুজি নাপাওঁ সেইবাবেই আমাৰ প্ৰজন্মৰ বেছিভাগেই এটা সময়ৰ পিছত সকলোৰে পৰা দূৰত থাকিবলৈ বাধ্য হৈ যাওঁ আচলতে প্ৰতিটো প্ৰজন্মতে এনে কিছু মানুহ থাকে যিসকলৰ মাজত টক্সিচিটিৰ অভাৱ নাই যাৰ লগত আমি বেছি সময় পাৰ কৰিব নোৱাৰা হৈ পৰোঁ সকলোতে মাথো খুদ ধৰিব জানে আনজনৰ মানসিক অৱস্থা মনৰ ভিতৰৰ যুঁজখনৰ কথা কেতিয়াও তেনেলোকে বুজি নাপায় মাথো আনৰ লগত তুলনা কৰি দুৰ্বল কৰিব জানে সেইবাবে আত্মীয় স্বজনৰ প্ৰতি মনত মৰম শ্ৰদ্ধা থাকিলেও সদায় এটা দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰিব নিজৰ ওপৰত আনচোচিয়েলাইজ টেগটোকে লৈ ভাল পাই হ'লেও যিকোনো সম্পৰ্কতে 100% বিশ্বাসী হৈ থাকিবলৈ চেষ্টা কৰক সৎ হৈ থাকক যদিও কোনোবাই আপোনাক প্ৰতাৰণা কৰি যায় সিজনে আপোনাক ঠগিলেও আপুনি এই কথা ভাবি শান্তি পাব যে আপুনি তেওঁৰ লগত কোনোদিনেই প্ৰতাৰণা কৰা নাই সম্পৰ্কত 100% লয়েল হোৱাৰ পিছতো যদি কিবা কাৰণত ঠগ খায় তেন্তে আপুনি সৎ থকাৰ পুৰস্কাৰ পাব এটা সময়ৰ পিছত আপুনি ভালে থাকিব ভগৱানে আপোনাক কেতিয়াও শাস্তি নিদিয়ে কিন্তু ঠগ দিয়াজন কেতিয়াও ভালে থাকিব নোৱাৰিব এটা দিন আহিব আপোনাক প্ৰতাৰণা কৰি যোৱাৰ কথা ভাবি নিজেই মনৰ মাজতে উচুপি উঠিব এই যে আপুনি অকলেই নিজৰ বেয়া সময়বোৰৰ সৈতে যুঁজ দি গৈছে পচন্দ ডিপ্ৰেছনৰ সময়তো যে আনৰ আগত আপুনি ভালে থকাৰ অভিনয় কৰি গৈছে নিজকে নিজেই সান্তনা দি গৈছে নিজৰ লগত কথা পাতি নিজক নিজেই সাহস দি দিনবোৰ পাৰ কৰিছে আপুনি বাস্তৱক গ্ৰহণ কৰি আগবাঢ়ি যাবলৈ শিকিছে এই যুঁজখনে আপোনাক এদিন শক্তিশালী কৰি তুলিব ই আপোনাৰ জীৱনটো সুন্দৰ কৰি তোলাত সহায় কৰিব যুঁজি যুঁজি আগবাঢ়ি গৈ থাকক ভাল দিন অতি সোনকালে আহিব আমাৰ জীৱনলৈ অহা প্ৰত্যেকজন মানুহৰে বেলেগ বেলেগ ভূমিকা থাকে কিছুমান মানুহ আমাৰ জীৱনলৈ আহিছিল সেইবাবে আমি ভাগি পৰিছিলোঁ আকৌ কিছুমান মানুহ আমাৰ জীৱনলৈ আহিছিল সেইবাবে আমি মন খুলি হাঁহিবলৈ শিকিছোঁ আকৌ আমাৰ জীৱনলৈ কিছুমান মানুহ আহিছিল তেতিয়াৰ পৰা বুজিব শিকিলোঁ যে সকলোবোৰ মানুহ বিশ্বাসৰ যোগ্য নহয় সকলোকে মনৰ গোপন কথাবোৰ দুখবোৰ খুলি কোৱাটো উচিত নহয় মানুহৰ মুখ আৰু মুখাৰ মাজত পাৰ্থক্যও শিকিলোঁ সেইবাবেই এটা কথা সদায় মনত ৰাখিব আমাৰ জীৱনলৈ বেয়া স্বভাৱৰ মানুহো অহাটো প্ৰয়োজন তেতিয়া ভাল বেয়াৰ অৰ্থ ভাল বেয়াৰ পাৰ্থক্য সকলোবোৰ চিনিব পৰা হওঁ